তেতিয়ালে আপনি মোর এই হিরর খেন্দুর খিনি মুহারি পেলা আরে কেন তুমি এক আর বলো হিয় দুটা ডিঙি সেবি মারি পেলা বলো তেওন লোকৰ বাবে যেন মই এটা ডাঙৰ সমস্যা তহতে ছোৱালীজনীক শত্ৰু বুলি ভাবিছ কিয় সৰুৰে পৰা মাক দেউতাকৰ মৰমৰ পৰা বঞ্চিত হোৱা এজনী ছোৱালী তাই বুকুৰ মাজত জ্বলি থকা জুইকুৰা এবাৰ অনুভৱ কৰিবলৈ চেষ্টা কৰিছনে রজনীকণ্ঠা আজিৰ খণ্ডটি উপভোগ কৰক নিশা আঠ বজাত।